ভাৰতবৰ্ষৰ দুহেজাৰ চৌব্বিছ চনৰ লোকসভা নিৰ্বাচনৰ ইতিমধ্যে ফলাফল আহিছে আৰু ডিব্ৰুগড় লোকসভা সমষ্টিত ইতিমধ্যে জনতাই ৰায়দান কৰিছে আৰু জনতাৰ যি ৰায় তাৰ প্ৰতি মই সন্মান জনাইছোঁ আৰু এইটো মই গ্ৰহণ কৰিছোঁ যিসকল ব্যক্তিয়ে যিসকল ভোটাৰে তেওঁলোকে মোক ভোটদান কৰিলে মোৰ যিটো চিন্তা যিটো আদৰ্শ যিবোৰ জাতীয় প্ৰশ্নক লৈ মই ৰাইজৰ মাজলৈ গৈছিলোঁ তেওঁলোকে অফুৰন্ত আস্থা ৰাখিলে বিশ্বাস ৰাখিলে আৰু মোৰ এই চিন্তা মোৰ জাতীয় জীৱনৰ প্ৰতি মোৰ যিটো দৃষ্টিভংগী সেইবোৰৰ প্ৰতি আস্থা ৰাখি যিসকলে ভোটদান কৰিলে সকলোকে মই ধন্যবাদ জনাইছোঁ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু সকলোৰে প্ৰতি মই নটিৰে প্ৰণীপাত জনাইছোঁ আৰু যিসকলে ভোটদানো কৰা নাই তথাপিও তেখেতসকলে মৰম আশীৰ্বাদ সহায় সহযোগিতা কৰিলে তেওঁলোকৰ প্ৰতিও মই সচ্ৰদ্ধণিপাত জনাইছোঁ যিগৰাকী প্ৰাৰ্থী ইতিমধ্যে জয়লাভ হোৱাৰ যদিও আনুষ্ঠানিক ঘোষণা হোৱা নাই তথাপিও বিপুল বিবৰ্ধানত ডিব্ৰুগড় লোকসভা সমষ্টিত তেখেত আগবাঢ়ি আছে মোৰ বিৰুদ্ধে এসমত অসমৰ মুখ্যমন্ত্ৰী তথা বৰ্তমান কেন্দ্ৰীয় চৰকাৰৰ মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ অভিনন্দন জনাইছোঁ আৰু তাৰ লগে লগে সমগ্ৰ অসমৰ যিসকল ব্যক্তি ইতিমধ্যে যিসকল প্ৰাৰ্থী ইতিমধ্যে জয়লাভ কৰিছে সকলোকে মই অন্তৰৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ অভিনন্দন জনাইছোঁ নিৰ্বাচনৰ প্ৰক্ৰিয়াত জয় আৰু পৰাজয় এইটো এটা স্বাভাৱিক এটা প্ৰক্ৰিয়া আৰু এইটো আমি জনতাই যাক মতদান কৰে এইটো আমি সকলোৱে গ্ৰহণ কৰিব লাগিব বা গ্ৰহণ কৰিছোঁ কিন্তু পৰাজয়ে কেতিয়াও আমাৰ যিটো মূল লক্ষ্য মোৰ যিটো মূল উদ্দেশ্য তাক কেতিয়াও কোনো কাৰণতে বিচলিত কৰিব নোৱাৰে অসমীয়া মানুহৰ আত্মপ্ৰতিষ্ঠাৰ সংগ্ৰাম স্বাভিমান প্ৰতিষ্ঠা কৰিবৰ কাৰণে আৰম্ভণিৰ পৰা যি ধৰণৰ ৰাজনৈতিক ধাৰা এটা আৰম্ভ কৰিছোঁ অসমীয়া মানুহৰ জাতীয়তাবাদী ধাৰা অসমৰ জাতি জনগোষ্ঠীৰ সুৰক্ষিত ভৱিষ্যত আৰু তেওঁলোকৰ অধিকাৰ ভাষা কৃষ্টি সংস্কৃতি মাটিভেটৰ সুৰক্ষাৰ স্বাৰ্থত কৰি অহা যিখন সংগ্ৰাম সেইখন সংগ্ৰাম কেতিয়াও কোনো কাৰণতে এই পৰাজয়ে মোক মূল লক্ষ্যৰ পৰা কেতিয়াও বিচলিত কৰিব নোৱাৰে আজি পুনৰ কৈছো দৃঢ়তাৰে কৈছো যে আহি থাকিব লগা দিনসমূহত অসমৰ প্ৰতি অসমৰ মানুহৰ প্ৰতি অসমৰ প্ৰতিটো জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মালমী লোকৰ প্ৰতি মোৰ যিটো কৰণীয় দায়িত্ব আৰু কৰ্তব্য সেইটো সদায় থাকিব সদায় পালন কৰি যাম কোনো কাৰণতে কোনো এনেকুৱা ধৰণৰ ক্ষণিকৰ পৰাজয় বিফলতাই কেতিয়াও মূল লক্ষ্যৰ পৰা মোক বিচলিত কৰিব নোৱাৰে সংগ্ৰাম চলি আছে চলি থাকিব যুঁজি আছিলোঁ যুঁজি যাম এই কথা স্পষ্ট আৰু আমি ইতিমধ্যে দেখিছোঁ যে ভাৰতবৰ্ষত এটা ৰাজনৈতিক পথ পৰিৱৰ্তনৰ স্পষ্ট ইংগিত দিছে অতদিনে আমি এই কথাবোৰ কৰি আহিছিলোঁ আৰু মই যিখন সংগ্ৰাম এই ডিব্ৰুগড় লোকসভা সমষ্টিত যিখন যুঁজ দিছো এই যুঁজখন কেৱল মাত্ৰ মোৰ নিজৰ স্বাৰ্থ পূৰণ কৰিবৰ কাৰণে জয়লাভ কৰিবৰ কাৰণে কেৱল মাত্ৰ এইখন যুঁজ নাছিল দেশৰ ৰাজনৈতিক প্ৰেক্ষাপট আৰু যিটো ৰাজনৈতিক মানুহৰ মাজত হোৱা যিটো সহমত বিশেষকে ইণ্ডিয়াই যৌথভাৱে দেশৰ গণতন্ত্ৰৰ প্ৰতি অহা ভাবুকি প্ৰচণ্ড প্ৰত্যাহ্বান সাম্প্ৰদায়িক চিন্তা চেতনাক মখিমূৰ কৰি দেশৰ সংবিধান আৰু গণতন্ত্ৰ বচাবৰ কাৰণে কৰা যি সংগ্ৰাম সেই সংগ্ৰামৰ এটা ক্ষুদ্ৰ অংশ এই ডিব্ৰুগড় লোকসভা সমষ্টিত আমি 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 অৱদান আগবঢ়াবৰ কাৰণে বা তেওঁলোকৰ এই চিন্তাক শক্তিশালী কৰিবৰ কাৰণে আমি প্ৰয়াস কৰিছিলোঁ গতিকে সফল হ'লোঁ নহ'লোঁ সময়ে এই কথা নিৰ্ধাৰণ কৰিব ইতিমধ্যে জনতাই তেওঁলোকৰ জনাদেশ দিছে আমি এইটো সি আমি গ্ৰহণ কৰিছোঁ কিন্তু দেশত যিটো এটা ৰাজনৈতিক পৰিৱৰ্তন হৈছে দেশৰ জনতাই যিটো তেওঁলোকে মতদান কৰিছে এইটো অতি শক্তিশালী আৰু গুৰুত্বপূৰ্ণ এই কথাই এটা শক্তিশালী ভৱিষ্যতৰ ইংগিত দিছে য'ত আমাৰ দেশলৈ অহা যিবোৰ সংকট দেশৰ গণতান্ত্ৰিক স্বতন্ত্ৰ অনুষ্ঠানসমূহৰ প্ৰতি ভাবুকি আক্ৰমণ দেশৰ সংবিধান গণতান্ত্ৰিক ঐতিহ্য পৰম্পৰা প্ৰমূল্যৰ প্ৰতি অহা প্ৰচণ্ড যিবোৰ ভাবুকি এইবোৰ নাইকিয়া কৰিবৰ কাৰণে জনতাৰ যিটো মেণ্ডেট জনাদেশ ইয়ে এটা শক্তিশালী ভূমিকা পালন কৰিছে বা পালন কৰিব বুলি মই আশা ৰাখিছোঁ এই সুযোগতে মোৰ এই সংগ্ৰামখনত সহযোগিতা আগবঢ়োৱা আমাৰ সকলো ৰাজনৈতিক দল ভাৰতীয় জাতীয় কংগ্ৰেছ ৰাইজৰ দল চি পি আই চি পি আই এম চি পি আই এম এল ফৰৱাৰ্ড ব্লক এন চি পি শিৱসেনা বাল থাকৰে গ্ৰুপ অল পাৰ্টি হিলছ লিডাৰ্ছ কনফে কনফাৰেন্স চকে ধৰি সকলো ৰাজনৈতিক দলৰ সকলো নেতা কৰ্মকৰ্তাক মই আন্তৰিকতাৰে ধন্যবাদ জনাইছোঁ কাৰণ এই যুদ্ধখনত তেওঁলোক সহযোদ্ধা হ'ল সহযোগিতা আগবঢ়ালে অভিভাৱক ভৱকত্ব দিলে দিহা পৰামৰ্শ আগবঢ়ালে পৰিকল্পনা দিলে তেওঁলোকক সকলোকে ধন্যবাদ জনাইছোঁ মই আশাবাদী কাৰণ তেনেকুৱা ধৰণৰ ইংগিত স্পষ্ট ইংগিত আহিছে বিভিন্ন ৰাজনৈতিক দলবোৰেও তেওঁলোকে বাট খুলি ৰাখিছে মই ভাবোঁ যে এটা তেনেকুৱা পৰিৱেশ আহিব আৰু তেনেকুৱা পৰিৱেশৰ সূচনা কাইলৈ ইণ্ডিয়াৰ সভা আছে তাত নিশ্চয় তেনেকুৱা ৰণকৌশল তেওঁলোকে গ্ৰহণ কৰিব আমি প্ৰচণ্ড আশাবাদী যে দেশৰ ৰাজনৈতিক পথ পৰিৱৰ্তন হ'ব ইণ্ডিয়াই চৰকাৰ গঠন কৰিবৰ কাৰণে প্ৰয়োজনীয় সকলো ধৰণৰ ৰণকৌশল সকলো ধৰণৰ ব্যৱস্থা আলোচনা বিলোচনাৰ মাজত তেওঁলোকে নিষ্পত্তি কৰিব